নৱেম্বৰত ৰাজ্যত পঞ্চায়ত নিৰ্বাচন 30 আগষ্টৰ ভিতৰত হ'ব পঞ্চায়ত পুনৰ নিৰ্ধাৰণ 15 ছেপ্টেম্বৰৰ ভিতৰত ব্লকসমূহৰ পুনৰ নিৰ্ধাৰণ কেনেকুৱা হ'ব পঞ্চায়ত পুনৰ নিৰ্ধাৰণৰ আধাৰ কি গোপন নীতি বিজেপিৰ নৱেম্বৰত অনুষ্ঠিত হ'ব ৰাজ্যত পঞ্চায়ত নিৰ্বাচন কিছুদিন পূৰ্বে জনতা ভৱনত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত গ্ৰহণ কৰা হৈছে এই সিদ্ধান্ত ৰাজ্যত পঞ্চায়ত নিৰ্বাচন নৱেম্বৰ মাহত পাতিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছো ছেপ্টেম্বৰ মাহৰ ভিতৰত সম্পন্ন হ'ব পঞ্চায়ত আৰু ব্লক সীমাৰ পুনৰ নিৰ্ধাৰণ এটা ব্লকৰ ভিতৰত থাকিব 17টা গাঁও পঞ্চায়ত কেবিনেটত লোৱা এই সিদ্ধান্ত বুধবাৰে সংবাদমেলযোগে প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে আমাৰ এটা কৰিবলগীয়া কাম আছে সেই কৰিবলগীয়া কামটো হ'ল ডিলিমিটেশ্যন যিহেতু বিধানসভা লোকসভা সমষ্টিবিলাকৰ ডিলিমিটেশ্যন হৈ গৈছে এতেকে এতিয়া গাঁও পঞ্চায়ত আৰু ব্লকসমূহৰো এটা ডিলিমিটেশ্যন পুনৰ গঠন কৰাৰ প্ৰক্ৰিয়াৰ সম্পৰ্কে আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰে পিছে পঞ্চায়ত নিৰ্ধাৰণৰ পিছত কেনেধৰণৰ হ'ব এইবাৰৰ পঞ্চায়ত নিৰ্বাচন কি থাকিব বিজেপিৰ পঞ্চায়ত দখলৰ নিখুঁত নীতি তাৰো গোপন কৌশল 8 মাহ আগতে প্ৰস্তুত কৰিছে বিজেপিয়ে উল্লেখ্য যে অসম বিধানসভাৰ বিগত বৰ্ষকালীন অধিৱেশনতে বিজেপিয়ে পৰিকল্পনা হাতত লৈছিল পঞ্চায়ত সংশোধনী আইন 2023ৰ জৰিয়তে এই আইন অনুসৰি জনসংখ্যা অনুসৰি 3টা কেটেগৰীত গঠন হ'ব গাঁও পঞ্চায়ত কেটেগৰী এ জনসংখ্যা 10,200ৰ পৰা 13,800 কেটেগৰী বি জনসংখ্যা 8,500ৰ পৰা 11,500 কেটেগৰী চি জনসংখ্যা 6,000ৰ পৰা 9,200 পঞ্চায়ত সংশোধনী আইনৰ এই দফাৰ সহযোগ গ্ৰহণ কৰি কেবিনেট উপসমিতিয়ে প্ৰস্তুত কৰিব পাৰে বিশেষ কৌশল লোকসভা বিধানসভাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ দৰে বিজেপিয়ে দলীয় শক্তি থকা এলেকাত গঠন কৰিব চি কেটেগৰীৰ গাঁও পঞ্চায়ত ইয়াৰ বিপৰীতে বিৰোধীৰ প্ৰভাৱ থকা এলেকা বিশেষকৈ সংখ্যালঘুৰ এলেকাত গঠন কৰিব এ কেটেগৰীৰ গাঁও পঞ্চায়ত যাতে বৃদ্ধি হয় বিজেপিৰ প্ৰভাৱিত এলেকাত গাঁও পঞ্চায়ত সমান্তৰালভাৱে হ্ৰাস কৰিব পাৰি বিৰোধীৰ শক্তি মূল লক্ষ্য সংখ্যা বৃদ্ধিৰে পঞ্চায়ত দখল উল্লেখ্য ইতিমধ্যে লোকসভা বিধানসভাৰ সমষ্টি পুনৰ নিৰ্ধাৰণো কৰা হৈছিল বিজেপিৰ সুবিধা অনুযায়ী তাৰ প্ৰভাৱ দেখা গ'ল সদ্যসমাপ্ত লোকসভা নিৰ্বাচনত কংগ্ৰেছতকৈ ভোটৰ হাৰ কম হলেও পূৰ্বে মুখ্যমন্ত্ৰীৰ দাবী কৰা ধৰণে লোকসভা নিৰ্বাচনত 100ৰ কাষ চাপিল বিজেপিৰ বিধানসভাৰ সমষ্টি দখলৰ সংখ্যা মুঠতে পঞ্চায়ত দখলৰ ক্ষেত্ৰতো যে বিজেপিয়ে পুনৰ সীমা নিৰ্ধাৰণৰ জৰিয়তে পঞ্চায়ত দখলৰ কাম আগতীয়াকৈ সহজ কৰি থ'ব সেয়া স্বাভাৱিক পিছে বিজেপিৰ এই কৌশল কিমান সফল হয় সেয়া সময়তহে স্পষ্ট হ'ব হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট